আপোনালোক সকলোকে স্বাগতম জানাইছো মইনাছ গার্ডেনলৈ সেপ্টেম্বৰৰ 26 তারিখে অনলাইনৰ পৰা 21টা এডিনিয়ামৰ গ্রাফটেড ৰজি ভেৰাইটিৰ প্ল্যান্ট আনিছিলোঁ এতিয়া সেই প্ল্যান্টবোৰ ৰুবলৈ ওলাইছোঁ কেনেকৈ ৰুম আপোনালোক সকলোৱে চাব চাই ভাল পালে লাইক আৰু সাবস্ক্রাইব কৰিব ফাংগিচাইড মিহলোৱা পানী 2 ঘণ্টা থোৱাৰ কাৰণে সেউজীয়া হৈছে ধানৰ পতান বালি নদীৰ বালি নিমকেক ফাংগিচাইড আৰু কম্পোষ্ট এতিয়া সকলোবোৰ বস্তু মিলাই লৈছোঁ মই আগতে একে বস্তু মিহলাই থৈছিলোঁ এতিয়া সেইখিনিও বস্তু ইয়াৰ লগতে মিহলাই লৈছোঁ এতিয়া অলপ অলপকৈ টাবত লৈ লৈছোঁ সম্পূৰ্ণ মাজত হয়নে নহয় সেইটো চাই পেলাই আকৌ মিক্সখিনি লাগিলে মিক্সাৰখিনি লাগিলে লৈ ল'ম এতিয়া অলপ অলপকৈ মাটিৰ মিক্সনখিনি দি প্লেনজোপা ৰোৱা শেষ কৰিম এতিয়া প্লেনজোপা ৰোৱা হৈ গ'ল এতিয়া মই ফাংগিচাইড মিহলোৱা পানী ইয়াত দিম এক মগ আৰু এক চামুচ ফাংগিচাইড লৈ এয়া মই এনেকৈ মিহলাই পেলাই প্লেনজোপাত দিম আগতে মিলাই থোৱা পানী ৰাখি থৈছিলোঁ মই তাকে এতিয়া দিম এডিনিয়াম প্লেণ্টৰ চইল ৱেল ড্ৰেইন হ'ব লাগে তেতিয়া গছজোপা সুস্থ হৈ থাকে লাহে লাহে এতিয়া পানীখিনি ড্ৰেইনেদি ওলাই যাব ড্ৰেইন ৱেল ড্ৰেইন চইলত প্লেণ্ট লগালে গছজোপা বহুত বছৰলৈকে সুস্থ হৈ থাকিব এই
এয়া চাওক তলেৰে টাবৰ তলেৰে পানীখিনি নিগৰি ওলাই আহিছে 1 2 3 গো আপোনালোকক যে কৈছিলোঁ 21 টা প্লেন্ট অনা বুলি সকলোবোৰ ৰোৱা হৈ গ'ল পিছৰ ভিডিঅ'বোৰত আপডেট দি থাকিম আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক আৰু ছাবস্ক্রাইব কৰিব ধন্যবাদ